অডিঅ' চেগমেণ্ট বেষ্ট চেগমেণ্ট আৰু চবতকৈ ভাল পোৱা ট্ৰেণ্ড হয় এনড্ৰয়ে ইউটিউব চলাব পাৰে আপোনালোকৰ মোবাইল এনেকুৱা হয় এনড্ৰইডবিলাক আমি চলাইও দেখাই দিম কিয় হয় এইবিলাক আপোনালোকে আচ্ছা ইয়াত কাম কৰে নে জি পি এছ এই মেপিং এভ্ৰিথিং ক্ৰম চব ৱৰ্কিং ক্লিক কৰি দিয়ক আৰু এনেকৈ আপোনাৰ গাড়ীৰ ভিতৰত চলি যাব আপোনালোকৰ যদি দুহেজাৰ ছয়ৰো ৱেগেনাৰ আছে তাতো ফিটিং হৈ যাব আপোনালোকৰ ৱেগেনাৰতো এইখন লগাই ল'ব পাৰে বা পুৰণা যিকোনো গাড়ীতে এইখন লগাই ল'ব পাৰে আৰু এনেকুৱাই এনেকুৱা চাও নাহিব তেতিয়া ট্ৰেইন আছে আমাৰ হা যেনেকে কোনোবাথ কাম কৰা নাই বা পেনড্ৰাইভ চিষ্টেম নাই এইটো জাষ্ট ইনষ্টল কৰিলে আপোনাৰ পেনড্ৰাইভ আৰু গাড়ীত ব্লুটুথ থাকক বা নাথাকক যাৰ গাড়ীত নাই চাপ'জ এইটো প্ৰডাক্ট আপোনালোকৰ কোনোবা ডিব্ৰুগড়ৰ পৰা লাগে বঙাইগাঁৱৰ পৰা লাগে দাদাই ফোন কৰিব পাৰিব ন এনেকুৱা চব প্ৰডাক্টেই হ'ব আপোনালোকে কথা পাতি ল'ব নমস্কাৰ ৰিজুদেৱৰ আৰু এটা ভিডিঅ'ত আপোনালোকক স্বাগতম আজি মই আহিছোঁ এটা কাৰ এচেচেৰিজৰ শ্বপত ইয়াত আপোনালোকে গাড়ী ভিন্ন ধৰণৰ এচেচেৰিজ পাই যাব মই ভিতৰত গৈ এটা এটাকৈ এচেচেৰিজ এক্সপ্ল'ৰ কৰিম আপোনালোকে যি গাড়ী পাৰ্চেজ কৰে তাক কেনেকৈ আৰু বেছি মডিফাই কৰিব পাৰে নতুন লক বা পুৰণা লক তাত মিউজিক চিষ্টেম কি কি লগাব পাৰে ছিট কভাৰৰ কি কি অপশ্যন আছে মেটিং ডেছবৰ্ড কেমেৰা এণ্ড্ৰইড ষ্টুডিঅ' তো ব'লক আজি আমি আহিছোঁ ৱাণ্ডাৰ কাৰ ৱাণ্ডাৰ কাৰৰ ভিতৰত কি কি মানে ফিচাৰ্ছ আছে গাড়ীৰ কাৰণে কি কি এচেচাৰীজ আছে ফিচাৰ্ছ নহয় একচুৱেলি এচেচৰিজ গোটেইবিলাক আমি চাম টিঙত আমি ইয়াত কিছুমান মেটছ আছে মেটছবিলাকো ইহঁতে ৰাখিছে তো ভিতৰত গৈ আমি একবাৰ চাম তো বোলক আমাৰ লগত ভিতৰত ত' আজি মই আহিছোঁ ৱাণ্ডাৰ কাৰত ইয়াত আমাৰ লগত ৰাহুল দা আছে ৰাহুল দাই আমাক ডিটেইলছ দিব কি কি এচেচৰিজ আপোনালোকৰ কাৰণে বেষ্ট আৰু কেনেকৈ আপোনালোকৰ গাড়ীটো আৰু আপগ্ৰেড কৰিব পাৰে গাড়ীখনক ত' ব'লক আমি ৰাহুল দাক ইনট্ৰডিউছ কৰাই দিওঁ আপোনালোকৰ লগত ৰাহুল দা নমস্কাৰ ত' ৰাহুল দাৰ ইয়াত আমি আহিছোঁ ফাৰ্ষ্ট আপোনাৰ এড্ৰেছটো কওক চাওক এড্ৰেছ আমাৰ হ'ল ছিক্স মাইল হোটেল এলি যেতিয়া আপুনি খানাপাৰাৰৰ পৰা আহিব হোটেল এলি পাব নালাগে তাৰ আগতে আছে আপোনাৰ মেইন ৰোডতে আছে গুৱাহাটী গুৱাহাটী গুৱাহাটীত আছে ছিক্স মাইল অ'কে আৰু মই ইয়াত বহুত ধৰণৰ মানে গাড়ীৰ এচেচেৰিজৰ ভেৰাইটিজ আছে ত' ফাৰ্ষ্ট ষ্টাৰ্টিং আমি চিট কভাৰৰ পৰা কৰিম তাৰপিছত এটা এটাকে এণ্ড্ৰইড ষ্টিডিঅ' যোনবিলাক আপোনালোকে দিল্লীৰ ভিডিঅ'ত চাই এনড্ৰয়ড ষ্টিডিঅ' তাৰপিছত চেণ্ট্ৰেল লকিং যেনেকৈ ফ্লিপ কি বনোৱা তাৰপিছত আৰু যিমানবিলাক মানে এচেচৰিজ হ'ব লাগে গোটেইখিনি আমি দেখুৱাৰ চেষ্টা কৰিম তো বোলক আমি চিট কভাৰ আগতে দেখাই দিওঁ ইয়াত কিছুমান মানে এক্সট্ৰা অৰ্ডিনেৰি চিট কভাৰ আছে যোনবিলাক বহুত কমফৰ্টেবল ত' বোলক আমি একবাৰ গৈ চাই লওঁ এইবিলাক ত' ৰাহুল দা মোক কওক আপোনালোকে আপুনি চৰি ফাৰ্ষ্ট চিট কভাৰৰ আমি যদি ভেৰাইটি চাওঁ কি কি গাড়ীৰ চিট কভাৰ পাই যাব ইয়াত মানে ইণ্ডিয়ান চেগমেণ্টৰ যিমান গাড়ী আছে ন আৰু চিট কভাৰৰ কুৱালিটিৰ বিষয়ে কিবা ক'ব মানে ক'ব নেকি মানে স্পেচিয়েল কিবা ইয়াত চিট কভাৰ মানে আমাৰ যোনবিলাক ভিউৱাৰ্ছ আছে আমাৰ যোন ভিউৰছে ভিডিঅ'বিলাক চাই তেওঁলোকে হয়তো ইমান এৱেৰ নাই এচেচৰিছৰ ওপৰত ঠিক আছে সিহঁতে কিবা শ্বপত গৈছে চিট কভাৰ এটা দিছে বা যিকোনো মিউজিক ছিষ্টেম দিছে সিহঁতে লগাই লয় হা ত' আপুনি যদি অলপ কৈ দিয়ে যেনেকৈ আমি বাহিৰৰ ভিডিঅ'বিলাকত চাওঁ যে এই কোৱালিটিৰ চিট কভাৰ এই কোৱালিটিৰ চিট কভাৰ এইটো যদি আমাৰ অসমতো পাই যায় ত' আমাৰ ভিউৰচৰ কাৰণে বহুত ভাল ত' অলপ যদি ইয়াৰ বিষয়ে কৈ দিয়ে কেনেকুৱা কোৱালিটিৰ চিট কভাৰ আছে ফিটিঙৰ কিহৰ এইটো এটো আপন আপুনি কাস্টমাইজ কৰিব পাৰিব কালৰ আপোনাৰ চয়েছ হয় মানে নিজৰ ইচ্ছা মতে সিট কভার বনাব পাৰি ইয়েছ আপোনাৰ ভিডিঅত ৰাহুল দাৰ নাম্বাৰ থাকিব আপোনালোকে কন্টাক্ট কৰিব পাৰে আৰু কিবা ব্ৰেণ্ড বেলেক আছে নে এ এখন কি সিট কভার লগত আহে নে না এক্সট্ৰাকে আহে এক্সট্ৰাকে লগাব পাৰে ন ব্ৰেণ্ডৰ হয় আপোনাৰ টপ গিয়াৰ ব্ৰেণ্ডৰ সিট কভার ওকে কুশ্চন বেক আৰু ওকে আৰু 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 এখন লেদাৰ এটো ভেলভেট ভেলভেট ওকে ভেলভেট সিট কভার আ কালাৰ্স ভেৰাইটি আপোনাৰ মোৰ দেন 100 ডিজাইনছ আছে আমাৰ কেটলগ দি দিম হা তাতে আপুনি ডিজাইন আপোনাৰ হিচাপতে অৰ্ডাৰ কৰিব পাৰিব নাই মানে যিকোনো ব্ৰেণ্ড ল'ব পাৰে ন আৰু এইখন কি লেডাৰত নে নেক্সজ হয় আপোনাৰ টু ইয়াৰ্ছ ৱাৰেণ্টি থাকে কোম্পানীৰ এইখনত অ এভৰি এভৰি প্ৰডাক্ট

সি ডিজাইন পচন্দ কৰি গৈছে অ'কে আপুনি ফিট ফিনিছ চাব পাৰে বস্তুটোৰ হা কোৱালিটি অ'কে তাৰ যেনেকুৱা ডিজাইন যেনেকুৱা আপোনালোকে বনাই দিব পাৰে নেক্সট আৰু মই কেমেৰা অলপ ওচৰত আনিলে দেখুৱাম এই গোটেইখিনি পঞ্চ লগোৱা আছে আপোনালোকৰ জাৰ্ণি বহুত কমফৰ্টেবল হ'ব ত' মানে যেনেকুৱা আপোনালোকৰ ৰিকুৱাৰমেণ্ট হ'ব তেনেকুৱাই পাই যাব ন এইটো হৈছে অ'কে চিট কভাৰৰ পিছত আমি নেক্সট এটা বহুত ইম্পৰ্টেণ্ট বস্তু মই দেখুৱাব ক'ম ডেছ কেম আপোনালোকে ৰ'দেদি গৈ আছে কিবা এটা মিছ এভিং হৈ গ'ল তো এইটো প্ৰুফ কৰাৰ কাৰণে আপোনালোকৰ তাত একো মানে প্ৰুফ নাথাকে এভিডেঞ্চ নাথাকে কিছুমান ডেছ কেম আছে যদি আপোনালোকে লগাই লয় গোটেই জাৰ্ণিটো ৰেকৰ্ড কৰি যাব পাৰে আৰু কিবা মেচ এপেনিং হ'লে সেই এভিডেঞ্চ হিচাপত সেইটো ইউজ কৰিব পাৰে ইয়াত ডেছ কেমো আছে আমি সেইবিলাক একবাৰ চাই লওঁ ডেছ কেমৰ ভেৰাইটিবিলাক চাই লওঁ ত' ৰাহুল দা এইখন ৰেয়াৰভিউ মিৰৰত আহি যাবনে ৰেয়াৰভিউ মিৰৰত আহিব আপোনাৰ এইচ ডি কোৱালিটি মানে ইয়াৰ ফিচাৰ্ছ কি কি আছে ফুল এইচ ডি কোৱালিটি আহিব ফ্ৰণ্ট আৰু বেক দুটা ৰেকৰ্ডিঙে থাকিব আপোনাৰ গ্লাছ আছে মানে ফ্ৰণ্ট আৰু ৰেয়াৰ দুইখনেই ৰেকৰ্ডিং কৰিব পাৰিব ন'কে আৰু এইখন কি এইটো ডেছ কেমে হয় ফ্ৰণ্ট ৰেকৰ্ডিঙৰ কাৰণে ফ্ৰণ্ট ৰেকৰ্ডিঙৰ কাৰণে আৰু মেমৰী কাৰ্ড লগাব লাগে লগাব লাগিব আৰু বাছ ৰেকৰ্ডিং ম'বাইলত পাৰ্চনেল তাৰ এপ হয় হা এপত আপুনি গোটেইখিনি ৰেকৰ্ডিং চাব পাৰিব এইখনৰ ন অ'কে আৰু এইখন এইটো ছেমেই আছে আপোনাৰ পিকচাৰ ৰেজল বেলেগ বেলেগ হয় অ'কে ভইচ ৰেকৰ্ডিঙো হয় ভইচ প্লাছ ভিডিঅ'কে ভইচ প্লাছ ভিডিঅ' এইখনত ৰেকৰ্ডিং হৈ যাব আৰু এইবিলাকৰ আৰু কিছুমান আছে আপোনাৰ আমি এইবিলাক খুলি নেদেখাওঁ নহ'লে ভিডিঅ'টো বহুত ডাঙৰ হৈ যাব এইবিলাকো আছে ন চব ছেগমেণ্ট আছে আৰু এইখন কি এইটো আপোনাৰ এইটো এটা বহুত ভাল বস্তু এইখন আপোনালোকে আপোনালোকৰ গাড়ী ঠাণ্ডাৰ দিনত বেটেৰী বহি গৈছে কিবা প্ৰব্লেম হৈছে জাষ্ট ইয়াত কানেক্ট কৰি আপোনালোকে গাড়ী জাম ষ্টাৰ্ট কৰিব পাৰে চাব আমাৰ গাড়ী যদি মানে বহি যায় আমি বেলেগ বেটেৰী আনি ষ্টাৰ্ট কৰোঁ আপোনাৰ বেলেগ বেটেৰী দৰকাৰ নাই জাষ্ট এইখন দি আপুনি গাড়ী ষ্টাৰ্ট কৰিব পাৰে তো ৰেঞ্জ কিমানৰ পৰা ষ্টাৰ্ট হয় ডেছ কেমৰ ডেছ কেম মিনিমাম ফাইভ থাউজেণ্ড পৰা টুৱেণ্টি থাউজেণ্ড ফাইভৰ পৰা টুৱেণ্টি থাউজেণ্ড আৰু জাম ষ্টাৰ্টাৰখন জাম ষ্টাৰ্টাৰ ছিক্স থাউজেণ্ড প্লাছ ছিক্স থাউজেণ্ডত কেইবাৰ ষ্টাৰ্ট কৰিব পাৰে গাড়ী টেন থাউজেণ্ড এমএচ বেটেৰী আছে টেন থাউজেণ্ড ন আপুনি এজ এ পাৱাৰ বেংকো ইউজ কৰিব পাৰিব এজ এ টৰ্চো ইউজ কৰিব পাৰিব আপুনি আৰু গাড়ীও ষ্টাৰ্ট হৈ যাব ইমান সৰু বেটেৰী দি গাড়ীও ষ্টাৰ্ট হৈ যাব ত' বোলো মিউজিক চিষ্টেম মিউজিক চিষ্টেম চোৱাৰ আগতে মই ইয়াত এল ই ডি লাইট পাব আপোনালোকে হেডলাইটৰ কাৰণে সেইবিলাক চাই লওঁ আৰু এটা মই বহুত ভাল বস্তু দেখাওঁ আপোনালোকে কিছুমান হাই বাজেটৰ গাড়ীত টায়াৰ প্ৰেছাৰ মনিটৰিং ছিষ্টেম আহে মানে মই কৈ দি আছোঁ আপোনালোকৰ প্ৰতিটা চাকাত কিমান প্ৰেছাৰ থাকিব লাগিব হাৱা মানে এয়াৰপ সেইটোৰ এটা হিচাপ থাকে কোম্পানীয়ে দি দিয়ে কিছুমানৰ থাৰ্টি ফাইভ কিছুমানৰ থাৰ্টি থ্ৰী আমাৰ যদি প্ৰেছাৰ কম হৈ যায় আমি গম নাপাওঁ যেতিয়ালৈকে পামচাৰ নহয় বা বেছি কম নহয় বাট এইটোৰ চলিউচন এটা আছে টায়াৰ প্ৰেছাৰ মনিটাৰিং ছিষ্টেম ইয়াত আপোনালোকে ইয়াত চ'লাৰ লগোৱা আছে জাষ্ট ডেছবৰ্ডত থৈ দিলে হ'ল চৰি এইখিনি চ'লাৰ নাণত অ'কে অ'কে ইয়াত চ'লাৰ ইয়াত সোলার আছে আর ইয়াত স্ক্রিনত আপনার সারিটা সাকারে দেখাই থাকে না সারিটা এটু আপনার সেন্সর আছে সেন্সর টায়ারত লাগিব আর ইয়ার প্রেসার ইয়াত আহি থাকিব তো আপনা লগে যদি কিবা টায়ার পাম্পচার হই গইছে ইয়াত শো হই যাব জিরো হই গলে পাম্পচার 10 15 20 থাকিলে হাওয়া কম আছে আর টেনশনের কোনো দরকার নাই 70 মাই ব্র্যান্ড হয় আচ্ছা এই 70 মাই ড্যাশ ইয়ার ব্র্যান্ড ওকে 70 মাই ব্র্যান্ডর হয় এখন এই ড কেমটো আৰু চৰি ডেছ কেম নহয় মনিটাৰিং ছিষ্টেম আৰু এটা মই বস্তু দেখাই দিওঁ আপোনালোকক ছাপ'জ আপোনালোকৰ গাড়ীৰ লাইটটো কি য়েল্ল' কালাৰৰ হেল্ল' জি নৰ্মেল লাইট কিন্তু আপোনালোকে দিল্লীৰ কিছুমান ভিডিঅ'ত চাব যে তাহাঁতৰ তাত এল ই ডি প্ৰজেক্টৰ লাইট লগাব পাৰে সেইটো আপোনালোকে অসমত গুৱাহাটীতে কৰিব পাৰিব এইবিলাক হ'ল এল ই ডি লাইটছ মই একবাৰ দেখাই দিছোঁ এইচ আই ডি লাইটছ এইচ আই ডি এইচ আই ডি লাইটছ ইয়াৰ লগত গোটেই কমপ্লিট কিট আহে ন অ'কে অ'কে এইবিলাকক ব্লাষ্টাৰ বুলি কোৱা হয় ঠিক আছে এইবিলাকক ব্লাষ্টাৰ বুলি কোৱা হয় আৰু এইবিলাক আপোনালোকৰ নৰ্মেল যোনটো চকেট আছে তাতে ফিট হৈ যাব খালী বাল্বটোৰ জেগাত এই বাল্বটো লাগিব আৰু পাৱাৰটো ৱাইট আহিব ঠিক আছে মানে আপোনালোকে হেডলাইটৰ এচেম্বলিটো চেঞ্জ কৰিব নালাগে বাল্ফৰ জেগাতে এইটো লাগি যাব আৰু ব্লাষ্টাৰবিলাক এওঁলোকে লগাই দিব ফিটিং কৰি এই হেডলাইট এইবিলাকৰ কিমান ৰেট আহে আপোনাৰ উইথ ৱাৰেণ্টি আপোনাৰ থাকিব আচ্ছা এইবিলাকত ওৱাৰেণ্টি আহে আৰু কিছুমান কোৱালিটি আছে ইয়াত এইবিলাক ব্লু পাংকেট ডি এইচ চি বিচ চি ডি এইচ চি এল ই ডি লাইটছ মানে হোৱাইট এল ই ডি ন জেন তো এইবিলাক আপোনালোকে ইয়াত আহিলে পাই যাব হোৱাইট লাইটছত আৰু এটা কথা আপোনালোকৰ চাবি ভাঙি গৈছে কিবা এটা কাৰণত বা যিকোনো গাড়ীৰ ফ্লিপ কি বনাব লাগে নৰ্মেল কি মই দেখাই আছোঁ মোৰ পকেটতো এখন চাবি আছে চাপ'জ এনেকুৱা আপোনালোকৰ চাবি আছে এনেকুৱা এইখনক আপোনালোকে চাব হিণ্ডেৰ কিছুমান গাড়ীটোত গাড়ীত ফ্লিপ কি আহে

এই ইয়াত গোটেই পাই যাব গোটেইখিনি দাদাৰ নাম্বাৰ দিয়া আছে কল কৰিব আৰু যদি আপোনালোকে আহিব নোৱাৰে ঠিক আছে তেনেহ'লে ফোন কৰিব এওঁ কুৰিয়াৰো কৰিব পাৰিব কুৰিয়াৰো কৰিব পাৰি আৰু কাৰোবাৰ যদি দোকান আছে হ'লছেলত লাগে এওঁলোকৰ হোলছেলৰ হোলছেলো আছে কণ্টেক্ট কৰিব পাৰে হ'লছেলৰ কাৰণে আৰু ৰিটেইল আপোনাৰ এক পিচ লাগে দুই পিচ লাগে আমি এতিয়া স্পীকাৰৰ ছেকশ্যন দেখুৱাম কি কি স্পীকাৰ আছে কেনেকৈ আপগ্ৰেড কৰিব পাৰে দাদাক কণ্টেক্ট কৰিব কুৰিয়াৰ কৰি দিব নাহিলেও হ'ব আপোনালোকে লোকেল জেগাত ফিটিং কৰিব পাৰে আৰু যদি গুৱাহাটী আহিব পাৰে ৱেল এণ্ড গুড ত' বোলক আমি এওঁলোকৰ স্পীকাৰৰ ৰেঞ্জ চাই লওঁ আৰু এনড্ৰয়ড ষ্টিৰিঅ' এনড্ৰয়ড ষ্টিৰিঅ' যোনটো আজিকালি বহুত মাৰ্কেটত চলি আছে সেইবিলাক একবাৰ চাই লওঁ ইয়াত পাই যাব আপোনালোকে অডিঅ' ছেগমেণ্ট বেষ্ট চেগমেণ্ট আৰু চবতকৈ ভাল পোৱা মানুহে ছেগমেণ্ট আজিকালি চলি আছে মাৰ্কেটত এনড্ৰইড এনড্ৰইডৰ ভিতৰত কি কি কোম্পানী আছে খালী এনড্ৰইড বুলি কৈ দিলে আপোনালোকে কিবা দোকানত গৈছে কৈছে আমাৰ তাত এনড্ৰইড আছে এনড্ৰইড এনড্ৰইডৰ ভিতৰতো বহুত ভেৰাইটি আছে এনড্ৰইডৰ ভিতৰতো স্পীকাৰতো বহুত ৰকমৰ স্পীকাৰ আছে কম্প'নেণ্ট স্পীকাৰ কক্সি কএ্সেল স্পীকাৰ চাবোফাৰ যোনবিলাক বেজ প্ৰডিউচ মানে বনায় সেয়াৰ ভিতৰতো বহুত আছে ত' আমি একবাৰ চাই লওঁ শ্বৰ্টলি চাম আৰু ডেম' আমি দি দিম দাদা এণ্ড্ৰইডৰ ভিতৰত কি কি ব্ৰেণ্ডত ডিল কৰে আমাৰ তাত অলমষ্ট ম'ৰ দেন টেন ব্ৰেণ্ডছ আছে মটৰ জয় হৈ গ'ল আপোনাৰ ডিএচি আছে ডিভিএল হ'ব হা ব্লপাংক হ'ব হা ড্ৰিভেন আছে অ'কে হাইপাৰচনিক নিপন টি ভি এছ এইবিলাক ব্ৰেণ্ড হয় এণ্ড্ৰইড ষ্টুডিঅ' মানে ইয়াত আপোনালোকে ইউটিউব চলাব পাৰে চেম লাইক আপোনালোকৰ মোবাইল এটা টেবলেট যে আছিলে টেবলেটৰ নিচিনা গোটেই এনড্ৰইডৰ ফিচাৰ্ছবিলাক ইয়াত আহিব মই ওচৰত আহিলে দেখাই দিম এনেকুৱা হয় এণ্ড্ৰইডবিলাক আমি চলাইও দেখাই দিম আৰু আপোনালোকে যদি ভাবে আপোনালোকৰ গাড়ীত অলপ বেজ বঢ়াব তাৰ কাৰণে আগতে মানুহে মোৰ লগত যদি আহে আপোনালোকে চাব পাৰে আগতে এনেকুৱা ধৰণৰ চাব লগাই যোনবিলাক গাড়ীত বহুত স্পেচ লাগে এইবিলাক চাবচ লাগে যাৰ কাৰণে আপোনালোকে নলগাই ঠিক আছে ইয়াৰো চলিচন ইয়াত আছে আপোনালোকে যদি চাইভ চাব যায় আণ্ডাৰ চিট লাগি যায় মই একবাৰ দেখুৱাই দিম আপোনালোকক বেলেগ বেলেগ ব্ৰেণ্ডৰ আছে আপোনালোকে আহি লগাব পাৰে ইয়াক কোৱা হয় এক্টিভ চাব মই ইয়াৰ ডেম' দি দিম এইটো মানে এনেকুৱা বেচ বনাব ছেম আপোনালোকৰ ঘৰৰ হোম থিয়েটাৰৰ যোনটো বেচ টিউব ছেমেই এইটো এইখন চ'নী চনিৰ ন আৰু বেলেগ কি কি ব্ৰেণ্ডৰ পাইনীৰ তেনেকুৱাও পাই যাব যদি আপোনালোকৰ স্পেচ আছে ডিক্কিত লগাব পাৰে আৰু নহ'লে এনেকুৱাও লগাব পাৰে আমি একবাৰ গৈ সেইখন চাই লওঁ নেকি আহে যোনবিলাক এণ্ড্ৰইড ষ্টুডিঅ' হয় এইবিলাক আপোনালোকে আচ্ছা ইয়াত কাম করে নে জিপিএস মেপ্রিথিং চব ক্রোম সব ওয়ার্কিং ইউটিউব চলাব হ্যাঁ সব ওয়ার্কিং আৰু এইখন হল আপোনাৰ যোনটো মই কৈছিলোঁ এক্টিভ সাব ওফার ইয়াত মই এটা যদি গান গান মানে চং সং সার্চ লাগে জাস্ট সার্চ কৰি আমি লগাই দিব একো প্ৰব্লেম নাই জাস্ট ক্লিক কৰি দিয়ক আৰু এনেকৈ আপোনাৰ গাড়ীৰ ভিতৰত চলি যাব আপোনালোকৰ যদি দুহেজাৰ ছয়ৰো ৱেগেনাৰ আছে তাতো ফিটিং হৈ যাব নতুন পুৰণা কোনো কথা নাই চব গাড়ীতে এইটো ইনষ্টল হৈ যায় আৰু জাষ্ট ক্লিক কৰি দিয়ক ফুল স্ক্ৰীণ চলি যাব এইখন আৰু কি কি স্পীকাৰ কম্পনেণ্ট স্পীকাৰ কি কি ডিল কৰে বহুত ব্ৰেণ্ড আছে আমাৰ তাত পাইনী অলমষ্ট এভৰি ব্ৰেণ্ড আছে আচ্ছা আমি একবাৰ ডেমো দিছোঁ চাউণ্ডটো হয়তো জাষ্টিছ কৰিব নোৱাৰে কাৰণ মই ইয়াত শুনা আৰু আপোনালোকে মোৰ স্পীকাৰ মাইক্ৰফোন দি শুনা বহুত ডিফাৰেঞ্চ আহিব তথাপিও যোনখিনি ইয়াত মই একবাৰ ওচৰত আহিলে দেখুৱাই দিম এক্টিভ চাউফাৰ যে আমি কৈছিলোঁ এক্টিভ চাউফাৰ এইখন আপোনালোকে চাব আপোনালোকৰ ৱেগেনাৰতো এইখন লগাই ল'ব পাৰে বা পুৰণা যিকোনো গাড়ীতে এইখন লগাই ল'ব পাৰে আৰু কম্পেণ্ট স্পীকাৰোটো ভেৰাইটি আছেনে আমি দেখাই দিবনে আমাৰ ইয়াতে আছেনে এইবিলাক আৰু কি কি আছে আমি পেক খুলি নেদেখুৱাওঁ আৰু প্ৰাইজৰ কাৰণে আৰু কিবা যদি জানিব লাগে কল কৰিব অ'কে এইবিলাক চব পাই যাব ন দিল্লীত যোনবিলাক ব্ৰেণ্ড আমি চাইছিলোঁ ইমান দিন ইউটিউবত সেইবিলাক অসমতো পাই যাব আৰু ইয়াত এচেচৰিজত আপোনালোকে এইখিনি পাব ন এইবিলাক কাৰ কেয়াৰ নেয়াৰ্ট কাৰ কেয়াৰ চেম্পু সেনেকুৱা ন আৰু পাৰফিউম সেইবিলাকো আছে পাৰ্ফিউম শ্ব' আছে ন এনেকুৱা ধৰণৰ পাৰ্ফিউমো পাই যাব ন অকে যেনেকুৱা ধৰণৰ আৰু যি কোনো এচেচৰি আপোনালোকে ৰাহুল দাৰ লগত কনটেক্ট কৰিব পাৰিম আপোনাৰ ছাপ'জ আপোনাৰ যেনেকৈ কোনোবা ছেকেণ্ড হেণ্ড গাড়ীত আপোনাৰ ব্লুটুথ কাম কৰা নাই বা পেনড্ৰাইভ চিষ্টেম নাই এইটো জাষ্ট ইনষ্টল কৰিলে আপোনাৰ পেনড্ৰাইভ আৰু ব্লুটুথ দুটাই কাম কৰিব এইটো বেষ্ট হয় আপোনাৰ এফ এম ফ্ৰিকুৱেঞ্চিৰ ওপৰত জাষ্ট আপোনাৰ চাৰ্জাৰত ভৰাই দিলে আপোনাৰ ব্লুটুথ কানেক্ট হৈ যাব নিজে নিজে আচ্ছা গাড়ীত ব্লুটুথ থাকক বা নাথাকক এইটো কাম কৰিব কাম কৰিব কোনোবা ডিব্ৰুগড়ৰ পৰা লাগে বঙাইগাঁৱৰ পৰা লাগে দাদাক ফোন কৰিব কুৰিয়াৰ কৰি দিব পাৰিব ন এনেকুৱা ভিডিঅ'টো ইমানেই ভিডিঅ'ত লগ পাম সোনকালে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ভাল লাগিলে কৰিব